এইযোৰ ভাওনা কৰি থকা মানুহজন দেখিছে এয়াই হৈছে চৌষষ্ঠি বছৰীয়া আমাৰ মৰমৰ দেউতা এইটো বয়সতো এনেকৈ আনন্দ ফূৰ্তি কৰি থকা দেউতাৰ গাটো হঠাৎ বেয়া হোৱা দেখি আহিছিলোঁ নগাঁৱৰ ঘৰখনলৈকে আৰু আজি নগাঁও যামগৈ এয়া চাওক মই এটা কাৰণে ভিডিঅ'টো কৰিছোঁ এইজোপা হৈছে আমাৰ আম গছ আৰু এয়া মায়ে কেইটামান শৰা কেইটামান বুটলিলে মায়ে এতিয়া দাবাৰীলৈও গৈছে বতৰৰ ফল এতিয়া এই কেইদিনত থাকোঁতেই মানে মাই দি পঠাব আৰু আমাৰ লগত যিহেতু সৰুতে লেঙেৰে এইটো কি লেঙেৰা আম নেকি কি আম নাজানো আৰু থাপক পৰিলে অঁ পকিবলৈ কেইদিনমান লাগিব কেঁচা হৈ আছে কিন্তু কালি কেইটামান তথাপি দেউতাক কাটি দিছিলোঁ আমি অকণ অকণ খালোঁ পকাই আছিলে মোৰ এইবাৰ লাভ ভাল যে গৰমৰ বন্ধ নোহোৱাকৈ মই আহিছোঁ আৰু সেইকাৰণে এয়া পূৰা নপকো মানে এইখিনি সময়ত মই খোৱাৰ জুতি পাইছোঁ সেয়া মই খোৱাৰ পৰা উঠিলোঁ গা চা ধুলো কিন্তু মুখখন একো কৰা হয় নাই ফুটকেন্দোৰ লোৱাই নাই তো মই ধুমাধুম ভাবিছোঁ যে ল'ৰা নুঠোতে মায়ে ল'ৰা নুঠোতে ল'ৰালে বনালে তো মই ভাবিছোঁ যে ল'ৰা নুঠোতে এইফালে আমি যিহেতু এঘাৰটা চাৰে এঘাৰটা মানতে যামগৈ আৰু দিনৰ তো চব্জি তব্জি অকণমান কাটি লওঁ আৰু ইয়াত মানে কি হয় কামলৈ ৰৈ থাকিব নোৱাৰি যে মায়ে কৰিব কিবা মই ইমান দিনৰ মূৰত আহিছোঁ মই নকৰি খাম এনেকুৱা ৰৈ থাকিব নোৱাৰি কাৰণ মানুহ বেছি হৈ যায় মাতটো ভাগি গৈছে মানুহ বেছি হৈ যায় আৰু যোনবাৰ ছোৱালীকেইজনী থাকিলেতো আৰু দুজনীকে ছোৱালী চম্ভালাটো ইমান সহজ কথা নহয় আপোনালোকক আৰু এটা কথা ক'বলৈ আছে সেইটো হৈছে যে আজিকালি ঘৰলৈ যেতিয়া আহোঁ তেতিয়া ঘৰৰ মানুহখিনি পাওঁ যদিও অকণমান হ'লেও বেয়া লাগে কিহৰ কাৰণে জানেনে কাৰণ আজিকালি কল্পনা নাই যিজনী কল্পনাক আমি প্ৰায় সাত বছৰ বয়সৰ পৰাই আমাৰ মাজত ডাঙৰ কৰিছিলোঁ সেই কল্পনা এতিয়া আমাৰ মাজত নাই আপোনালোকে আগতে মোক বহুতে সোধে যে কল্পনা কোন কল্পনা কোন মই তেতিয়া কওঁ নিজৰ ভণ্টি বুলি কওঁ তো নিজৰ ভণ্টিতকৈ কোনো কাৰণে কেতিয়াও কম নাছিলে যিদৰে আমাৰ তোলনী বিয়া হওঁতে শান্তিবা হওঁতে আমাৰ বিয়া পতা হৈছিলে তাইৰো তেনেকৈ বিয়া পতা হৈছিলে যেতিয়া ছেকেণ্ড মেৰেজ হৈছিলে তাৰপিছত আমি যেনেকৈ সোণৰ ফুলি পিন্ধো সোণৰ নাকফুলি পিন্ধো তো তাইৰো তেনেকৈ দিয়া হৈছিলে এতিয়া তাইৰ মাক কৈছিলে যে তাইক সোণৰ আঙুঠি এটা পিন্ধিবলৈ মন আছিলে তো মায়ে ভাবিছিলে তাইক তেনেকৈ বনাই কৰি দিব আৰু তাই আচলতে কোন হয় তাইৰ ঘৰটো হৈছে কাৰ্বি আংলঙত তাহাঁতৰ ঘৰত টকা পইচাৰ অভাৱ নাই খেতি বাতিৰে অজস্ৰ ধনী খালী সিহঁতৰ তাত মানে কি হয় হেৰিটোৰ অভাৱ পঢ়া শুনাৰ অভাৱ আৰু অকণমান ডাঙৰ হৈ গ'লে ছোৱালীৰ ক্ষেত্ৰত অকণমান দিগদাৰ হয় আগতে এটা ল'ৰা আছিলে বাবু বুলি আমাৰ ঘৰত যিহেতু ল'ৰা নাছিলে তো দেউতা অকণমান ল'ৰাৰ প্ৰতি দুৰ্বল তো এটা ল'ৰা আছিলে বাবু বুলি যাক আপোনালোকে ভিডিঅ'ত দেখা নাই বাবু এবাৰ অকস্মাত তাক ঘৰৰ মানুহে লৈ গৈছিলে লৈ যোৱাৰ পিছত মানে আমাৰ ঘৰখন অকণমান ময়ো গুৱাহাটীত থাকোঁ অকল যোনবাহে আছিলে ডাঙৰ বাইদেউ বিয়াই হ'ল তাৰপিছত তাৰ দেউতা মনচোন ঘৰৰ মানুহে আমি কানি কুটি হাইৰাং হৈছিলোঁ বাবুক নিয়াৰ পিছত তাৰপিছত এবাৰ কি হ'ল সেই বাবুক যোনে দিছিলে বাবুৰ বাপেকেই পিছত মানে ফিল কৰিলে যে অঁ তাক তেনেকৈ মিছা কথা কৈ লৈ যাব নালাগিছিলে হ'ব দিয়ক মই আপোনালোকলৈ লৈ আহিম বুলি কৈছিলে তাৰপিছত লৈ অহাৰ ক্ষেত্ৰত আমাৰ কল্পনা গানা হৈছিলে তো আমি এনেকুৱা নহয় যে কাম বন কৰিবৰ বাবে ৰখা হয় এই এনেকুৱা এতিয়া ধৰক মই এতিয়া আহিছোঁ ইমান দিনৰ মূৰত মই এইটো নকৰি খোৱা নাই মই কৰি খাইছোঁ ধৰ কাম বনো ঘৰৰ মানুহ আৰু মাহঁতে যেনেকে কৰে আৰু তাইতো স্কুল যে আপোনালোকে গম পাইছিলে দুই এটা মানুহ থাকিলে সহায় হয়েই আৰু তাই মেট্ৰিক পাছ কৰিলে প্ৰেছাৰ কুকাৰে কল্প আমাৰ এনেকুৱা মানে আছিলে তাই আৰু আমাৰ মাজত একো ডিফাৰেঞ্চ আছিলে এতিয়া যে আপোনালোকে দেখিছে মই ফ্ৰকটো পিন্ধি আছো এই ফ্ৰকটো কল্পনা ত মানে গলপৰা মানে কি থাকে আমাৰ এই তাই তাই এইটো মোৰ টাইমৰে আছিলে তাৰপিছত তাইও পিন্ধে আমিও পিন্ধে কোনো ডিফাৰেঞ্চ নাথাকে তাৰপিছত আৰু খোৱাৰ ক্ষেত্ৰতো তেনেকৈ ডিফাৰেঞ্চ নাই তাই মাৰ লগত পোৱে মোৰ লগত পোৱে চবৰ লগতে খুৱে একে কাপোৰেই লোৱা যায় একে বাচনতে খোৱা যায় তাৰপিছত আপোনাৰ একে কাপোৰ পিন্ধো মই ইয়ালৈ আহিলে মোৰ প্লাজো তাই পিন্ধে তাইৰ প্লাজো মই পিন্ধো যোনবাৰ হাতৰ কাপোৰো তাই পিন্ধে আৰু তাই যিহেতু অকণমান ক্ষীণ গতিকে যোনবাৰ কাপোৰ বেছি ভালকৈ হয় তাৰপিছত সেয়া মানে বেলেগৰ ছোৱালী বুলি আমাৰ কোনো ডিফাৰেঞ্চ নাছিলে কোনোদিনে সেইকাৰণে আপোনালোকে যেতিয়া সুধি থাকে কল্পনা কোন তো মই ক'বলৈ বেয়া কওঁ যে তাই বেলেগ এজনী ছোৱালী মই এইবুলি কওঁ যে কল্পনা আমাৰ নিজৰ ছোৱালী সিহঁতৰ ঘৰৰ মানুহৰ এটা চুক্তি আছিলে চুক্তি বুলি নহয় আৰু সিহঁতৰ ঘৰৰ মানুহে কৈছিলে যে মেট্ৰিক পাছ কৰালৈকেহে তাইক মানে ইয়াত ৰাখি মেট্ৰিক পাছ কৰিলে তাইক লৈ যাম আৰু আপোনালোকক যে কৈছোঁ যে তাহাঁতৰ ঘৰ পইচা পাতিৰ অভাৱ নাই এইটো কাৰণে কৈছোঁ তাই ককায়েকে ভাড়াঘৰলৈ নগাঁৱৰ কমাৰ্চ কলেজত বিকম পাছ কৰিলে তাইৰ যিজনী ওপৰৰ বাইক ৰীতা ৰীতাই বৰ্তমান এই যে হেৰি প'ষ্টবিলাক আছিলে কি বুলি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ প'ষ্ট তো তাইৰ বাইকে তাত চাকৰি পাই পেলাই এতিয়া কলিয়াবৰত চাকৰি কৰি আছে তো এতিয়া সিহঁতৰ সিদ্ধান্ত হৈছিলে যে তাইক হেৰিয়ালৈ লৈ যাব মেট্ৰিক পাছ কৰিলে লৈ যাব আৰু সিহঁতে সিহঁতৰ পচন্দমতে তাইক পঢ়াব সেইকাৰণে আৰু তেনেকৈ তাইক বাইকে লৈ গ'ল বৰ্তমান তাইক কলিয়াবৰ্ড আছে বাইকে তাতে কলিয়াবৰ্ড এডমিশ্যন দিলে কিন্তু এনেকুৱা নহয় যে তাই নাহিব তাই এনেকৈ কৈছে যে বন্ধ চন্ধ পালে শনিৰ দেওবাৰ মিলি মই যাম সেয়াই আৰু দুজনী যোনটি কল্পনা দুজনীয়ে হেৰি পালে তো আগতে ভিডিঅ' চিডিঅ' কৰিলে তাইক এনি টাইম দেখি থাকে কিন্তু এতিয়াতো কল্পনা মানে কেতিয়া দেখিব আৰু ঘৰত কিবা অকেজন নহ'লেতো দেখাৰ চাগে চাঞ্চেই নাই কিন্তু তাই মোক কৈছে যে আপোনালোক যেতিয়া যেতিয়া হেৰি যায় নগাঁও হৈ পেলাই যায় কল যোৰহাট হৈ পেলাই যায় আমাৰ ৰুমটোত সোমাই যাব তো আজি তাইক ফোন এটা কৰোঁ নেকি কি হয় কি নহয় তেতিয়া মই আৰু এগৰাকী দেখাওঁ অঁ বাইদেউ এফালে আহকচোন এফালে আহক এইফালে আহক এই বাইদেউগৰাকী দেখিছে এই বাইদেউগৰাকীৰ নামটো হৈছে মইনা বাইদেউগৰাকীক যোনবাৰ যে ছোৱালী দুজনী বাইদেউগৰাকীক নতুনকৈ অনা হৈছে যোনবাৰ ছোৱালী দুজনী চম্ভালিব পাৰে নে নোৱাৰে চাবলৈ বাইদেউগৰাকীক অনা হৈছে কিন্তু এমাহৰ নাই বাইদেউগৰাকীক এতিয়া ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ ঘৰলৈ যাওঁ তাতকৈ এতিয়া যাব কৈ চাগে আৰু সেইকাৰণে যোনবাক ইয়াত বেছিকৈ দেখে কাৰণ দুজনীকৈ ছোৱালী আৰু সিহঁতৰ ঘৰততো মানুহ নাথাকে আপোনালোকে গম পায় তো তাইৰ ল'ৰা ছোৱালী চম্ভালিবলৈ এতিয়া দুজনীকৈ ছোৱালী চম্ভালিবলৈ দিগদাৰ অঁ মই কেৰাহীটো দিয়া না

যাবলৈ ওলালোঁ ওলাই কৰি ৰেডি হ'লোঁ মানে মই ওলালোঁ ইয়াত তালি টোপোলাখিনি ইয়াতেই থ'লোঁ আৰু মাহত আজি মানে আমাৰ যিটো নামঘৰ আমাৰ গাঁৱৰ যিটো নামঘৰ ত' সেই নামঘৰত আজি গৰখীয়া সকাম আছিলে তো গৰখীয়া সকাম থকাৰ কাৰণে মাৰ যি কিবা গাখীৰ দিবলৈ আছিলে তাৰপিছত পইচা দিবলৈ আছিলে ত' এওঁ শাহুমা আৰু মাক লৈ পেলাই নামঘৰলৈ গৈছে মা এটাত নামঘৰ দিলে তাৰপিছত তাৰ পৰা দিটাৰ মেডিচিন কেইটামান আনিবলৈ অলপ বজাৰলৈ গৈছে তো মই সেইখিনি সময়তেই মানে ওলাই কৰি ল'লোঁ আৰু অথৈজ বনাইছিলোঁ বুলি কৈছোঁ সঁচাকৈ ছোৱালী বিয়া হোৱাৰ পিছতো কাম বিয়া হোৱাৰ মই মানে এইটোহে ক'ম মই বোলো মোৰ যোৰহাটতকৈ মোৰ নগাঁৱত আহিলে কাম বাঢ়ে কাম বেছি হয় তো চাব দেই মই আজি কি কি বনালোঁ কি ভাত বনালোঁ মই দাইল বনালোঁ মই তাৰপিছত কণী বইল কৰিলোঁ মই বহুতখিনি তিয়ালে কিন্তু মায়ে এতিয়া লৈ যাবৰ কাৰণে এই আমাৰ গাড়ী পালেহিয়ে মানুহ আহি পালেহিয়ে তো কি কি মায়ে ভৰাই দিছ মই দেখোন আম গছৰ আম মই খাই ভাল পাওঁ ভজা চাউল তাৰপিছত ঘৰৰ ৰমিকা এইফালে দিছে কল এইখিনি আজি লৈ যাম অঁ অঁ ঠিক আছে মই মানে কি বটল দিব লাগে কৰিব লাগে নাজানো যে গেটখন মাৰি দিব গাখীৰটো এতিয়া মই নকৰমাওঁ কাৰণ মই অলৰেডি গাখীৰ আছেই তো মই সেইখিনি ফ্ৰিজত ভৰাই থৈ দিওঁ পিছত মায়ে নিজে গৰমাই ল'ব

ভিডিঅ'ৰ অন্তিম সময়খিনি এয়া মানে যোৰহাটলৈ যাবলৈ ওলাইছোঁ আৰু দেউতাক গাটো মাজুবাৰী ধুৱাই দিলে তাৰপিছত মই সেয়া দেউতাক খোজ কঢ়াই খোজ কঢ়াই আনিছোঁ আৰু আফাললৈ মানে দেউতা উঠিব পৰা নাই যদিও তেনেকৈ আহিছে লাখুটিডাল ধৰি আৰু মা ভিন্দৌ মাহঁত চবকে কৈছোঁ যাতে অকণমান বাটটো মুকলি কৰি দিয়ে দেউতা আহিব পাৰে আৰু দেউতা মানেই চাওক দৰ্জা খিৰিকীলৈ বিৰাট হুচিয়াৰ তো দৰ্জাখন ঠিকে আছেনে নাই হুক চুক মৰা আছেনে নাই এইটো অৱস্থাটো দেউতাই কিন্তু চাবলৈ এৰা নাই আহিলে আমাৰ একমাত্ৰ ডাঙৰটো ল'ৰা মানে বৰ্তাৰ ল'ৰা পাপু আৰু তাৰ ৱাইফ হৈছে ঋত এই ফটোখন মই আকৌ ক্ৰপ কৰি দিলোঁ মোৰ কিবা এটা ভাল লাগিলে কি জানেনে আমি চবেই ফটো উঠি হাঁহিছোঁ আৰু দেউতাই তাৰ হাতখন মনটো মাৰি দেউ অ ঋতু বাই বাই হ'ব দিয়া বাই বাই অ দে অ মাৰি দিয়া অ ঋতু অ বা বাই বাই ঋতু অ মাৰি দিয়া অ ই মাতি আছো অ ঋতু সকলোৰে নোহোৱা হ'ল বিদায় ল'লোঁ ভিডিঅ' বাটত একো নকৰিলোঁ মাত্ৰ তাৰ ভিডিঅ'ৰ পিছত মোলৈ যোনবাই এটা ভিডিঅ' পঠিয়ালে যে দেউতাক এতিয়া মানুহ এজন মাতি এনেকৈ দাড়ি চাৰিবিলাক কাটি দিয়া হৈছে আৰু দেউতাই আগতকৈ অকণমান খাইছে আৰু খোজো কাঢ়িছে আশীৰ্বাদ কৰিব দেউতা যাতে ভালে কৌশল হৈ থাকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ নেক্সট ভিডিঅ'ত অতি সোনকালে যদি পাৰোঁ লগ পাম আজিলৈ বাই বাই